গুড মৰ্ণিং ফ্ৰেণ্ডছ আপোনালোকক সকলোকে পবিত্ৰ ঈদুৰ আজহাৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই আছোঁ বৰ্তমান আমাৰ বৰবাৰী গাঁৱৰ জামা মছজিদত জামা মছজিদত মানে আমাৰ কি হ'ল আজি নামাজ পৰাৰ কথা আছিলে কিন্তু নামাজ নহ'লে জামা মছজিদত আমি গৈ আছোঁ বৰ্তমান ঈদগাহ ময়দানত এটা এটা কাহিনী আছে তো ৰাতিপুৱা হ'ল কি হ'ল আমি ৰাতিপুৱা মানে ঈদগাহ ময়দানত ৰেডি হৈ গৈছিলোঁ নামাজ পঢ়িম বুলি যিহেতুকে বতৰ সেমেকা আৰু অকণমান বৰষুণ পৰি আছিলে বৰষুণ পৰি থকাৰ কাৰণে আমি কি কৰিলোঁ ওভতি কিনে আহিলোঁ জামা মছজিদত তো জামা মছজিদত আমি নামাজ আদা কৰিম বুলি ভাবিছিলোঁ কিন্তু জামা মছজিদত আমি নামাজ আদা কৰিব নোৱাৰিলোঁ যিহেতুকে মানুহৰ অগণন ভিৰ সেইবাবে জাগা নহ'ব সেইবাবে আকৌ আমি কি কৰিলোঁ ৰিটাৰ্ণ বেক কৰিলোঁ বতৰটো ভাল হোৱাৰ বাবে বতৰটো অকণমান ভাল হৈছে তো সেইবাবে ৰিটাৰ্ণ বেক কৰি কাৰণে আমি আহি পালোঁ আমাৰ বৰবৰী ঈদগাহ মৈদান ত' আমি ঈদগাহ মৈদানতে ইয়াতে আজি নামাজটো সম্পন্ন কৰিম আৰু মই সোমাই আছোঁ বৰ্তমান ঈদগাহ ময়দানত আৰু এই ঈদগাহ মৈদানখন আমাৰ পৰিচালনা সমিতি আমাৰ ৰেলৱেৰ যিখিনি কৰ্মচাৰী আছোঁ আমি সকলোবোৰ হয় আৰু লগতে মই আপোনালোকক দেখুৱাইছোঁ অকণমান মানে ভিউটো ঈদগাহ ময়দানৰ ছাইডৰ ফালে আৰু আমাৰ গাঁৱৰ ল'ৰাবিলাকে এইবিলাক মানে প্লাষ্টিকবিলাক মানে মানে পৰিপাটিকৈ মানে বহলাই মানে পাৰি দিয়াত ব্যস্ত হৈ আছিলে আৰু লগতে আমি ৰেডি হৈ গ'লোঁ নামাজ পঢ়িবলৈ লগতে আমাক জনাব শিকাই আছে নামাজৰ বিষয়ে কিছু হওঁ কিছু কথা তো আমি মানে কেনেদৰে নামাজ আদায় কৰিব লাগিব আৰু কেনেদৰে নিয়োগ কৰিব লাগিব তো লগতে আমি শাৰী পাতি থিয় হ'লো সকলোবোৰে শাৰী পাতি থিয় আহিছে সেই বতৰ সেমেকা তথাপিও মানে ভয় আছে বৰষুণ আহিব বুলি হয়তো আহিব পাৰে তো আমাৰ নামাজ ইতিমধ্যে ৰেডি হৈ গ'ল জনাব ৰেডি হৈ গ'ল আৰু লগতে আমি আপোনালোকক নামাজ শেষ হোৱাটো মোৰ শেষ হোৱাটো দেখুৱাইছোঁ তো যিহেতুকে মোৰ কোনো কেমেৰামেন নাই তো নামাজখিনি দেখুৱাবতো নোৱাৰিলোঁ তো এনেদৰে কিছুমান ব্যক্তি ছাতিলৈ আহিছে আৰু কিছুমানতো ছাতি নাই তিৰপলেৰে ঢাকি লৈছে মানুহবিলাকে তো নামাজ শেষ হোৱাৰ পিছত আমাৰ জনবে খুত বা পৰি আছে আমাৰ যিটো মানে খুদবা হয় তো সেই খুতবোৱাৰ পিছতে দোৱা হ'ব তো আপোনালোকে ভিডিঅ'টো চাই থাকিব এইটো দোৱা দোৱাও হৈ গ'ল আমাৰ নামাজো সম্পন্ন হৈ গ'ল দোৱাও হৈ গ'ল তো দোৱা হৈ যোৱাৰ পিছত আমি সকলোৱে ঘৰা ঘৰি হৈ আছোঁ এতিয়া বৰ্তমান তো লগতে ভিডিঅ'টো বেছি দীঘলীয়া নকৰোঁ আপোনালোকৰ মাজত ঠেলি দিছোঁ অকণমান এটা শ্বৰ্ট ভিডিঅ' কেনেকুৱা বোলে জনাব তো আজিলৈ বাই বাই